Hello friends, welcome to my YouTube channel Learn with Nayanmoni. যেহেতু মই মোৰ চেনেলত ভিডিঅ' এডিটিং ৰিলেটেড আৰু শ্বুটিং ৰিলেটেড প্লাছ AI ৰিলেটেড কিছুমান টপিকছ লৈ কথা পাতোঁ, সেইবাবে আজিৰ ভিডিঅ'টোতো মই এটা AI টুলছৰ বিষয়ে ক'বলৈ ওলাইছোঁ। লাষ্ট AI টুলছৰ ওপৰত মই যোনটো ভিডিঅ' বনাইছিলোঁ, সেই ভিডিঅ'টো আপোনালোকে ইমানখিনি সঁহাৰি দিয়াৰ কাৰণে অশেষ ধন্যবাদ থাকিল। আৰু মোৰ কুৱেৰি এটা আহিছিলে যে আজি যোনটো AI টুলছৰ বিষয়ে ক'ব ওলাইছোঁ, সেই AI টুলছৰ বিষয়ে এটা কুৱেৰি আহিছিলে যে এনেকুৱা কিবা AI টুলছ আছে নেকি যাৰ দ্বাৰা আমি কামটো সহজে কৰিব পাৰোঁ। তো সেই কুৱেশ্যনটো আছিলে এনেকুৱা যে আমাৰ কি হয়, বহুখিনি ষ্টুডেণ্ট বা যিখিনি পাছ আউট হৈ ওলাইছে নিজৰ বায়'ডাটা বা ৰিজুমে বনাবৰ কাৰণে বহুতখিনি প্ৰব্লেম ফেচ কৰে। কিছুমানে, সকলোৱে নকৰে, বাট কিছুমানৰ ক্ষেত্ৰত এইটো বহুত চেলেঞ্জিং কাম হৈ যায় নিজৰ এখন ভাল ৰিজুমে এখন বনাবৰ কাৰণে, নিজৰ এখন ভাল CV বনাবৰ কাৰণে। কাৰণ সেই ৰিজুমেখনৰ ওপৰত আপোনাৰ গোটেই প্ৰেজেণ্টেশ্যনৰ কথা আহি পৰে। আপুনি কেনেকৈ প্ৰেজেণ্ট কৰিছে নিজকে, কি কি এক্সপিৰিয়েঞ্চ আছে, গোটেইখিনি ডিটেইল এই আই কেটচিং হ'ব লাগে বস্তুটো ৰিজুমেখন। সেই জবটো পাবৰ কাৰণে 30 to 40% এটেনশ্যন আপোনাৰ ৰিজুমেখনে আনি দিয়ে। তো ৰিজুমেখন যিমান ভাল হ'ব, যিমান আই কেটচিং হ'ব, সিমানে আপোনাৰ প্ৰেজেণ্টেশ্যন ভাল হ'ব। আজি মই এনেকুৱা এটা AI টুলছৰ বিষয়ে কথা ক'ম য'ত আপুনি হাৰ্ডলি 3-4 মিনিটত এখন ভাল প্ৰফেচনেল ৰিজুমে এখন ক্ৰিয়েট কৰিব পাৰে। চ' আই হোপ ষ্টুডেণ্টখিনিৰ কাৰণে আৰু নিউলি যিখিনি কোৰ্চ কৰি উঠিছে বা ষ্টাডি কমপ্লিট কৰি উঠিছে, যিয়ে জবৰ সন্ধানত আছে, তেখেতসকলৰ কাৰণে খুবেই এটা ভাল AI টুলছ হয়। চ' এই টুলছটোৰ বিষয়ে আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। ভিডিঅ'টো লাষ্টলৈকে চাব। আৰু এতিয়া মই আপোনালোকক লৈ গৈছোঁ মোৰ ডাইৰেক্টলি লেপটপ স্ক্ৰীণত। আহক। চ' আমি ডাইৰেক্টলি গৈছোঁ আমাৰ ৱেব ব্ৰাউজাৰত, ক্ৰ'ম বা যিকোনো ব্ৰাউজাৰ আপোনালোকে চুজ কৰিব পাৰে। মেইনলি এইটো লেপটপ বা কম্পিউটাৰত, ডেস্কটপ বা লেপটপত কৰিলে ভাল হয় মোবাইলত কৰাতকৈ। মোবাইলতো পাৰি কৰিব, বাট ডেস্কটপত আপুনি ভালকৈ ভিউটো ভাল পাব। ইয়াতে অপশ্যন কিছুমান ইজি পাব ইউজ কৰিবৰ কাৰণে। চ' আমি প্ৰথমে গৈছোঁ মোৰ ব্ৰাউজাৰত গৈছোঁ। প্ৰথমে তাতে গৈ মই টাইপ কৰিম www.resumetrick.com। ঠিক আছে, resumetrick.com। চ' মই এই লিংকটো মই দি দিম ডিছক্ৰিপশ্যনত। resumetrick.com মই গ'লোঁ। ইয়াতে দেখুৱাই আছে বিল্ড মাই ৰেজুমি, চাইন ইন অপশ্যনত গ'লোঁ মই। লগে লগে মই ইয়াতে লগ ইন উইথ গুগল, মোৰ অলৰেডি একাউণ্ট লগ ইন হৈ আছে ইয়াতে ক্ৰমত। চ' এইবাৰ মই লগ ইন উইথ গুগল মাৰিলোঁ। তো মই এইটো লগ ইন কৰি ল'লোঁ। লগ ইন হৈ গ'ল, মোৰ একাউণ্ট লগ ইন হৈ গ'ল। ইয়াত দেখুৱাই আছে প্ৰফাইল, লগ আউট, ৰিজুমে দেখুৱাই আছে। দেন মই আহিম বিল্ড মাই ৰিজুমেত মই ক্লিক কৰিলোঁ। তাৰে পিছত মোক ইয়াতে দেখুৱাইছে কণ্টিনিউ উইথ লাষ্ট এডিটিং এণ্ড নিউ ডকুমেণ্ট। মই নিউ ডকুমেণ্টছত গ'লোঁ। তো ইয়াতে গৈ খুবেই চিম্পল প্ৰচেছ এটা আছে, একদমেই একো কৰিব নালাগে। আপোনালোকৰ যিখিনি ডাটা আছে, আপোনাৰ নিজৰ যিখিনি নাম, এই গোটেই ডাটাখিনি ইয়াত খালি আগতে পেষ্ট কৰি ল'ব লাগিব, ৰাইট কৰি ল'ব লাগিব গোটেই ডাটাখিনি। চ' মই ৰিজুমখনৰ এটা নাম দি দিলোঁ, যিকোনো এটা। মই মোৰ চেনেলৰ নামটোৱে দি দিলোঁ, লাৰ্ণ উইথ নয়নমণি। অ'কে, মই নামটো দি দিলোঁ। দেন মই আহিলোঁ জব টাইটেল ইয়াতে মোৰ ধৰক ফৰ এক্সাম্পল মই দিলোঁ ইয়াতে ইউটিউব ক্ৰিয়েটৰ। চ' ইউটিউব ক্ৰিয়েটৰ বুলি মই ইয়াত ৰাখি দিলোঁ জব টাইটেলটো। আপোনালোকে যিকোনো দিব পাৰে, যি জবৰ কাৰণে এপ্লাই কৰে এইটো দিব পাৰে। ইউটিউব ক্ৰিয়েটৰ মই দিলোঁ, ফাৰ্ষ্ট টাইম ইয়াতে দিলোঁ, মোৰ নাম লিখিলোঁ। আৰু এটা কথা মন কৰিছে, ৰাইট ছাইডে ইয়াতে মোৰ বায়'ডাটাখন, মোৰ ৰিজুমেখন ইয়াতে লাহে লাহে বিল্ড হৈ গৈ আছে। যিমানে মই ইয়াতে টাইপ কৰি গৈ আছোঁ, ইয়াতে মোৰ বিল্ড হৈ গৈ আছে এই ডিজাইনটো। তাৰপিছত মই ইয়াতে লাষ্ট নেম দিলোঁ, মোৰ কাণ্ট্ৰি দিলোঁ, কাণ্ট্ৰি ইণ্ডিয়া। দেন লাষ্ট নেম মই দিলোঁ ইয়াতে, ফাৰ্ষ্ট নেম নয়ন, লাষ্ট নেম বড়ো, লাষ্ট নেম দিলোঁ। দেন মই ইয়াতে ফোন নম্বৰ দিলোঁ। মই ইয়াতে ছাপ'জ এনে কিবা এটা দি দিছোঁ আৰু দেখুৱাই আছোঁ যিহেতু। দেন মই ইয়াতে চিটি দিলোঁ গুৱাহাটী। আপোনালোকে নিজৰ ডিটেইলখিনি দিব, যি আপোনালোকৰ হিচাপত ডিটেইল হয়। তাৰপিছত ইয়াতে দেখুৱাই দিয়ে প্ৰগ্ৰেছ কিমান % হৈছে মোৰ এতিয়ালৈকে মোৰ 30% হৈছে। 100%, এটলিষ্ট 100% নহ'লেও 80-90% হ'লেও আমাৰ ধুনীয়া এখন ৰিজুমে ক্ৰিয়েট হৈ যায়। ঠিক আছে। চ' ইয়াতে আমি টেম্পলেটছবোৰ চুজ কৰিব পাৰোঁ যে কোনটো ডিজাইনত আমাৰ ৰিজুমেখন হ'ব, লাষ্টত কোনটো ডিজাইনত আমি ৰিজুমেখন দেখা পাম। তো ইয়াতে কিছুমান টেম্পলেটছ আছে ইয়াতে। এতিয়া দেখাবৰ কাৰণে মই এইটোৱে ছিলেক্ট কৰি থ'লোঁ। এইটো ইউটিউবৰ কাৰণে এটা ভাল কেটচি, ধুনীয়া লাগিছে এইটো ডিজাইনটো। দেন মই এইখন থৈ দিলোঁ এতিয়া। তাৰপিছত মই আহিলোঁ প্ৰফেচনেল চামাৰীত। মই যিহেতু মোৰ ডাটাখিনি মই আগত অলৰেডি দি দিলোঁ, তো ইয়াতে কি কৰিম, মই AI জেনেৰেটেড টেক্সট মই ক্লিক কৰি দিলোঁ। 600 ৱৰ্ডত ধুনীয়াকৈ মোক এটা চামাৰী লিখি দি দিলে। দেন মই এক্সপিৰিয়েঞ্চত আহিলোঁ। এক্সপিৰিয়েঞ্চত মোৰ যদি কিবা এক্সপিৰিয়েঞ্চ আছে অলৰেডি কাম কৰা, তো মই গোটেইখিনি ইয়াতে টাইপ কৰিম। জব টাইটেল, এমপ্লয়াৰ, কাণ্ট্ৰি, ক'ত কাম কৰিছোঁ, চিটি, ষ্টাৰ্ট ইয়াৰ, কোনটো ইয়াৰত ষ্টাৰ্ট কৰিছোঁ, কোনটো মাহৰ পৰা ষ্টাৰ্ট কৰিছোঁ, দেন এণ্ড কোনটো ইয়াৰত কৰিছোঁ, টোটেল কিমান ইয়াৰৰ এক্সপিৰিয়েঞ্চ আছে মোৰ অলৰেডি,
তো গোটেইখিনি আমি ইয়াতে টাইপ কৰিম আপোনালোকৰ হিচাপত যি হয় এইখিনি টাইপ কৰিব ধুনীয়াকৈ ডেছক্ৰিপশ্যনত আমি আকৌ AI জেনেৰেটেড টেক্সট ক্লিক কৰি দিব পাৰোঁ ইয়াতে ধুনীয়াকৈ মোৰ এক্সপিৰিয়েঞ্চ হিচাপত ধুনীয়াকৈ মোক এটা ডেছক্ৰিপশ্যন বনাই দি দিয়ে AI ঠিক আছে দেন মই এডুকেশ্যন টাইপ কৰিলোঁ এডুকেশ্যন মই কি এডুকেশ্যন কোৱালিফিকেশ্যন আছে সেইখিনি আমি লিখিব লাগিব ইয়াতে তাৰে পিছত আমাৰ এটা গুৰুত্বপূৰ্ণ এটা পইণ্ট এটা আহিব স্কিলছ চ' ইয়াতে কিছুমান অলৰেডি তেনেকৈ টেম্পলেটছত দিয়া আছে টিম ৱৰ্ক ক্ৰিয়েটিভিটি কমিউনিকেশ্যন লিডাৰশ্বিপ মোৰ কমিউনিকেশ্যন স্কিল বুলি অকণ হেৰি আছে শ্ল' আছে ল' আছে তো আমি ইয়াতে চিলেক্ট কৰি কিনে ষ্টাৰটো নিজে নিজৰ ৰেংকিং দিব পাৰোঁ 3 ষ্টাৰ দিলোঁ কোনোবাটোত মোৰ ক্ৰিয়েটিভিটিত কম আছে তেন মই ইয়াতে 5 ষ্টাৰ নিদি 3 ষ্টাৰ দিলোঁ তো ইয়াতে নিজৰ হিচাপতে নিজৰ স্কিলখিনিৰ ৰেংকিং কৰি দিব পাৰি দেন মই ইয়াতে লিংকছ দিব পাৰোঁ মোৰ ধৰক ছ'চিয়েল মিডিয়া লিংকছ আছে মোৰ ইনষ্টা হেণ্ডেল আছে ফেচবুক হেণ্ডেল আছে আমি ইয়াতে লিংকবিলাক প্ৰভাইড কৰিব পাৰোঁ চ' মই ফৰ এক্সাম্পল মই মোৰ চেনেলৰ লিংকটো ইয়াত দি দিছোঁ এইটো মোৰ চেনেলৰ লিংক মই ইয়াতে লিংকটো পেষ্ট কৰিলোঁ তেতিয়া আমি তলত যাম এতিয়া তাৰপিছত আমাৰ আৰু এটা ইম্পৰ্টেণ্ট বস্তু এটা আহিব আমাৰ হবি কাৰণ ৰিজুমেত বহুতে হবি সোধে হবিটো দিব লাগে একচুৱেলি চ' ইয়াত হবিৰ কাৰণে ইয়াতে অলৰেডি টেম্পলেটছ আছে ৰেডি হৈ আছে আমি জাষ্ট ক্লিক কৰিব লাগে ৰিডিং ডান্সিং ফিচিং ফটোগ্ৰাফী ভিডিঅ' গেম ড্ৰয়িং যি ইচ্ছা আপোনাৰ যি হবি আছে সেই হিচাপত ইয়াতে ক্লিক কৰিলে হ'ল হবিটো ইয়াত এড হৈ গৈ থাকিব ৰাইট ছাইডে হবিটো চেঞ্জো কৰিব পাৰে এড মোৰ নিজৰ কাষ্টম হবিও দিব পাৰে যদি ইয়াত কোনো নাই আপোনাৰ হবিটো কিবা বেলেগ হবি আছে চবৰে বেলেগ বেলেগ হবি থাকে ইয়াত দিব পাৰে দেন কোৰ্চ যদি আমি কিবা কোৰ্চ অলৰেডি কৰিছোঁ যে আমাৰ এই কামটো ৰিলেটেড যোনটোত আমি এপ্লাই কৰি আছোঁ সেইটো ৰিলেটেড যদি কিবা কোৰ্চ আমি কৰি থৈছোঁ তেতিয়াহ'লে সেই কোৰ্চটো আমি ইয়াতে মানে মেনশ্যন কৰিব পাৰোঁ ফৰ এক্সাম্পল মই PGDCA বা মই কৰা নাই বাট ফৰ এক্সাম্পল এনেই দি দিছোঁ PGDCA মই CSEৰ পৰা ধৰক কৰিছোঁ তেনেকুৱা টাইপ চ' ইয়াতে দি দিলোঁ দেন আমি আহিলোঁ লেংগুৱেজত কি জানো এছামিছত দিলোঁ তাৰপিছত ইয়াতে লেভেলটোও চিলেক্ট কৰিব পাৰি যে এছামিছ আমি এডভান্স জানো হিন্দী এডভান্স জানো ইংলিছো এডভান্সত দিব পাৰোঁ বা যি জানে আৰু আপোনালোকে সেইখিনি চিলেক্ট কৰিলোঁ দেন যদি কিবা এৱাৰ্ড পাইছোঁ সেইটো ইয়াতে মেনশ্যন কৰিব পাৰে যদি কিবা ইণ্টাৰ্ণশ্বিপ কৰিছে অলৰেডি যদি এবছৰ দুবছৰ ক'ৰবাত ইণ্টাৰ্ণশ্বিপ কৰিছে সেইটো ইয়াতে মেনশ্যন কৰিব পাৰে মই যিহেতু এজ এ ভিডিঅ' এডিটৰ মই যিহেতু এখন মোৰ বায়'ডাটা বনাই আছোঁ ৰিজিউমে বনাই আছোঁ চ' মই ইয়াতে ভিডিঅ' এডিটৰ জব টাইটেল ভিডিঅ' এডিটৰ বুলি মই ফিল আপ কৰিলোঁ এণ্ড এমপ্লয়াৰত মই ইয়াতে ফৰ এক্সাম্পল মই প্ৰাগ নিউজৰ নামে দি দিলোঁ প্ৰাগ নিউজত মই জব কৰিছিলোঁ কেইদিনমান দেন মই আকৌ এবাৰ লাষ্টলৈকে ধুনীয়াকৈ গোটেইখিনি এবাৰ চাই ল'লোঁ গোটেইখিনি ফিল আপ হ'ল ভালকৈ হৈছে নে নাই ক'ৰবাত কিবা মিষ্টেক আছে নেকি মই চাই ল'লোঁ আৰু মোৰ ইয়াতে প্ৰগ্ৰেছ ৰিপৰ্টটো মোৰ দেখুৱাই আছে প্ৰগ্ৰেছ 75% মোৰ হৈছে অলমষ্ট ঠিকে আছে 70, 75, 80 এইটোলৈকে ধুনীয়াকৈ আপোনাৰ ৰিজিউমেখন বিল্ড হৈ গৈছে মানে অলৰেডি তো আমি এতিয়া কি কৰিম টেম্পলেটছত গৈ মই কিছুমান ডিজাইন চিলেক্ট কৰিলোঁ মোৰ কোনটো ডিজাইন ভাল লাগিব মোৰ ৰিজিউমে হিচাপত যদি মোৰ কিবা ফানকি জবৰ কাৰণে ক্ৰিয়েটিভ জবৰ কাৰণে এপ্লাই কৰিছোঁ দেন মোৰ ৰিজিউমেখন অকণমান কালাৰফুল হ'লে ভাল হয় গ্ৰাফিক্স ডিজাইনৰ কাৰণে এপ্লাই কৰিছোঁ কালাৰফুল হ'লে ভাল হয় চ' যদি মই কিবা ইণ্টাৰভিউ মই যদি কিবা অফিচিয়েল CA বা কিবা তেনেকুৱা অফিচিয়েল ৰেংকৰ কাৰণে মই যদি এপ্লাই কৰিছোঁ মই যদি জবৰ কাৰণে এপ্লাই কৰিছোঁ দেন মোৰ অলপ ছফিষ্টিকেটেড হ'লে ভাল হয় অলপ চিম্পল হ'লে ভাল হয় বস্তুবিলাক চ' তেনেকুৱা হিচাপত আমি ৰিজিউমেত যি টেম্পলেটছ লাগে ইয়াতে চিলেক্ট কৰি ল'ব পাৰোঁ ইয়াতে গোটেইখিনি মই চিলেক্ট কৰি ল'লোঁ ইয়াতে যিকোনো এটা এইটো অলপ বেছি ৰেড কালাৰটো অলপ বেছি ফানকি লাগিছে ইউটিউব ক্ৰিয়েটৰ হিচাপে ঠিকে আছে মই এটা চিম্পল ডিজাইন এটা মই লৈ লৈছোঁ ফৰ এক্সাম্পল মই এইটো লৈ লৈছোঁ ডিজাইনটো ভাল লাগিছে ডিচেণ্ট হয় ডাউনলোড কৰিলোঁ ইয়াত চিম্পলি ডাউনলোড অপশ্যন আছে ডাউনলোড কৰিলোঁ মোৰ ইয়াতে ডাউনলোড হৈ গ'ল মোৰ ডেস্কটপত দেন মই এইটো চালোঁ ইয়াতে চ' এইখন মোৰ PDF ফৰ্মেটত ৰিজিউমে ডাউনলোড হৈ গ'ল তো হাৰ্ডলি মই এতিয়া দেখাইছোঁ কাৰণে 4-5 মিনিট লাগি গৈছে বাট হাৰ্ডলি 2-3 মিনিটত আপুনি ধুনীয়া এখন ৰিজিউমে ক্ৰিয়েট কৰি ল'ব পাৰে একদম জিৰ'ৰ পৰা আমি যদি নেক্সট যদি চেম পেজত যদি যাওঁ হোম পেজত তেতিয়া আমি মাই ৰিজিউমেত ক্লিক কৰিলে আমি কি ৰিজিউমে অলৰেডি বনাইছোঁ আমি ইয়াতে সেইখিনি এডিটো কৰিব পাৰোঁ যদি কিবা চেঞ্জ থাকে এডিট কৰিব পাৰোঁ আৰু মাই CVটো আমি এডিট কৰিব পাৰোঁ লেটাৰ কভাৰো আছে ইয়াতে লেটাৰ কভাৰো যদি বনাব বিচাৰে ক্ৰিয়েট নিউ লেটাৰ কভাৰত গৈ আমি লেটাৰ কভাৰ এড কৰিব পাৰোঁ ইয়াত অলৰেডি টেম্পলেটছ কিছুমান আছে ভাল টেম্পলেটছ আছে চ' আমি বেছি মাথা গৰম কৰিবলগীয়া নাই ডাইৰেক্ট ইয়াতে আহিলে হ'ল ধুনীয়াকৈ নিজৰ ডাটাখিনি দিলে হ'ল দিনত ধুনীয়াকৈ 2-3 মিনিট আপোনাৰ একদম টিপটপ ৰিজিউমে বনি ৰেডি হৈ যাব তাৰপিছত এইখন ৰিজিউমে আপুনি ধুনীয়াকৈ প্ৰিণ্ট কৰি কিনে আপুনি ছাবমিট কৰক নিশ্চয় জব পাব AI টেকন'লজিৰে এইটো এটা বেনিফিট হয় আমি যোনটো ৰিজিউমেখন আমি ইমান ফাষ্ট বনাব পাৰিছোঁ ইমান সোনকালে আৰু ইমান ভাল প্ৰফেচনেল ৰিজিউমে এখন ক্ৰিয়েট কৰিব পাৰিছোঁ চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু যদি বহুত বেছি ভাল পাইছে তেতিয়াহ'লে এই ইনফৰ্মেটিভ ভিডিঅ'টো আপোনালোকৰ
ফ্ৰেণ্ডছৰ মাজত বা আপোনালোকৰ ফেমিলি মেম্বাৰৰ মাজত বা কোনোবা যদি এনেকুৱা আছে এই বিষয়ে জানিব বিচৰা যাতে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিয়ে যে সকলোকে যাতে নলেজখিনি ল'বলৈ সুযোগ দিয়ে আৰু এনেকুৱা মোৰ চেনেলত ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব যদি কিবা প্ৰব্লেম পাইছে যদি কিবা আৰু কিবা জানিব মন আছে কমেণ্ট কৰি মোক সুধিব চ' টিল দেন বাই বাই আকৌ লগ পাম পুনৰ নেক্সট ভিডিঅ'ত অ'কে বাই বাই